কিবা স্পেচিয়েল দেখাম আজি বু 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 বুসা the 2021 Suzuki Hayabusa ধুম বাইক বুলি শুনিছিলে এইখনে হ'ল লেটেষ্ট এডিশ্যনৰ ধুম বাইক এখন হোৱাইট কালাৰ আৰু এখন আছে আমাৰ সেইফালে ব্লেক কালাৰত চ' ব্লেকটো বেছি ভাল লাগিছে ব্লেকটোৰ ওচৰত গৈ কথা পাতোঁ চ' পুৰণা ধুম বাইক আৰু এইখন ধুম বাইকত বেছি একো চেঞ্জ নাই চাইজবোৰ চব ছেমেই আছে ইলেক্ট্ৰনিক্স আহি গৈছে এইটোত আৰু লুকছবিলাক অলপ শ্বাৰ্প হৈ গৈছে পুৰণাটো আপোনালোকে দেখিছে অলপ ৰাউণ্ড ৰাউণ্ড থাকে ইণ্ডিকেটৰ্ছবোৰ আৰু আপোনাৰ এই কাউলটো সেইবোৰ ৰাউণ্ড আছিলে চ' এইটোত লুকছবোৰ বৰ শ্বাৰ্প কৰি দিছে বাইকখনত বহা মানা নহ'লে বহি দেখালোঁ হয় আপোনাক অন ৰোড প্ৰাইচ 18.5 লাখ মান পৰে এতিয়া আৰু বুচা 190 ব্ৰেক হৰ্চ পাৱাৰ আৰু টপ স্পীড 300 around প্লাছ মাইনাছ বুজি যাব আপোনালোকে আমাক কমেণ্ট ছেকশ্যনত জনাব টপ স্পীড কিমান যাব পাৰে বুচাখন সুজুকি দিল্লী শ্ব'ৰুমত আছোঁ আমি থেংক ইউ ছ' মাছ ফৰ লেটিং আছ ইন আৰু বুচা শ্বুট কৰিব দিয়াৰ কাৰণে আমাৰ লগত থাকিব আৰু ধেৰ নতুন নতুন বস্তু আনি থাকিম আপোনালোকৰ আগত ষ্টে ছেফ